যি পৰা অসম চৰকাৰে চিকিৎসালয়বিলাকৰ মাচুল বৃদ্ধি কৰিবৰ কাৰণে যি সিদ্ধান্ত লৈছে আমি এই সিদ্ধান্ত বাতিল কৰিবৰ কাৰণে অসমৰ বিজেপি চৰকাৰক দাবী জনাইছোঁ হিমন্ত বিশ্ব শৰ্মাই অসমৰ ৰাজনীতিৰ আটাইতকৈ দীঘলীয়া কালৰ স্বাস্থ্যমন্ত্ৰী আছিল আৰু এতিয়াও তেখেত স্বাস্থ্যমন্ত্ৰী তেখেত স্বাস্থ্যমন্ত্ৰীত্বৰ কালত অসমৰ কোৱালিটী হেল্থ কেয়াৰ ছাৰ্ভিছ একেবাৰে বৃদ্ধি পোৱা নাই তেখেতৰ স্বাস্থ্যমন্ত্ৰীত্বৰ কালত এতিয়ালৈকে আমি গুণগত স্বাস্থ্যসেৱা লাভ কৰা নাই য'ত গুণগত স্বাস্থ্যসেৱা প্ৰদান কৰিব পৰা নাই তাত কেতিয়াও এনেকৈ বাৰম্বাৰ এনেকুৱা হেল্থ কেয়াৰ চাৰ্ভিচৰ মূল্য বৃদ্ধি কৰি থকাতো এনেকৈ বাৰম্বাৰ মাচুল বৃদ্ধি কৰি থকাটো কেতিয়াও মানি ল'ব নোৱাৰি আৰু সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰী আৰু অসমৰ স্বাস্থ্যমন্ত্ৰীক আমি আজি যি স্বাস্থ্য বিভাগৰ হস্পিটেলবিলাকত যিবিলাকৰ মূল্য বৃদ্ধি ঘটোৱা হৈছে ক'ৰবাত প্ৰৱেশ মাচুল বৃদ্ধি কৰোৱা হৈছে আপোনাৰ টেষ্টৰ মাচুল ব্লাড টেষ্টৰ মাচুল বৃদ্ধি কৰোৱা হৈছে এম আৰ আই কৰাৰ মাচুল বৃদ্ধি কৰা হৈছে এই আটাইবিলাক যিবিলাক মাচুল বৃদ্ধি কৰা হৈছে এইটোক বন্ধ কৰিবৰ কাৰণে আৰু অসমৰ স্বাস্থ্য সেৱাৰ মান উন্নত কৰিবৰ কাৰণে দাবী উত্থাপন কৰিলোঁ যদিহে অসমৰ মুখ্যমন্ত্ৰী আৰু অসমৰ দীঘলীয়া কালৰ স্বাস্থ্যমন্ত্ৰীজনে এনেকৈ অবৈধভাৱে আৰোপ কৰি দিয়া অসমৰ জনগণৰ ওপৰত আৰোপ কৰি দিয়া এনেকুৱা স্বাস্থ্য সেৱাৰ মাচুল হ্ৰাস নকৰে মাচুল বৃদ্ধি কৰাৰ কৰাটো বন্ধ নকৰে তেতিয়াহ'লে সমগ্ৰ অসমৰ ৰাইজক আমি ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে আৰু ইয়াৰ বিৰুদ্ধে জনমত গঠন কৰিবৰ কাৰণে আহ্বান জনাইছোঁ মই অসমৰ সংবাদ মাধ্যমক এটা বিষয়ত অত্যন্ত প্ৰশংসা কৰিছোঁ যে যোৱা তিনিটা দিন ধৰি অসমৰ সংবাদ মাধ্যমে এনেকৈ অসমৰ চিকিৎসালয়বিলাকৰ চিকিৎসা মাচুল বৃদ্ধি কৰাৰ বিৰুদ্ধে প্ৰবল প্ৰতিবাদ তেখেতসকলে গঢ়ি তুলিছে আৰু তেখেতসকলে এটা জনমত তৈয়াৰ কৰিবলৈ মাচুল বৃদ্ধিৰ বিৰুদ্ধে এটা জনমত তৈয়াৰ কৰিবলৈ চেষ্টা কৰিছে গতিকে মই অসমৰ সকলো সংবাদ মাধ্যমকে এই ক্ষেত্ৰত দেই এই ক্ষেত্ৰত তেখেতসকলক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসময়ত অসমৰ সকলো বস্তুৰ দাম বাঢ়িছে যিসময়ত অসমে টেক্স টেৰৰিজিমত থাকিব নোৱাৰা হৈ গৈছে কৰৰ সন্ত্ৰাসত জি এছ টিৰ সন্ত্ৰাসত মানুহ জীয়াই থাকিব নোৱাৰা পৰিৱেশ হৈছে অসমৰ মানুহ বাহিৰলৈ ওলালে মটৰ চাইকেলখন লৈ বাহিৰলৈ ওলালেই এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ বাহিনীয়ে জাপ মাৰি দহ হাজাৰ টকা ফাইন কৰে অসমৰ মানুহে পথাৰৰ পৰা ট্ৰেক্টৰখন ৰাস্তালৈ তুলি আনিলে হিমন্ত বাহিনীত জঁপিয়াই পৰি মানে তেওঁলোকে আমাৰ ওপৰত কৰ আৰোপ কৰে যিসময়ত বেটেৰী ৰিক্সা এখনৰ ওপৰত দহ হাজাৰ টকা বিছ হাজাৰ টকা ইলেক্ট্ৰনিক ৰিক্সা এখনৰ ওপৰত তেওঁলোকে এনেকৈ কৰ আৰোপ কৰে যিসময়ত অসমৰ মানুহৰ কোনো ধৰণৰ উপাৰ্জন বৃদ্ধি হোৱা নাই সেই সময়ত আপোনালোকে সকলোৱে দেখিছে যে কালিৰ দিনটোত পৰহিৰ দিনটোত ৰাজ্যসভাত প্ৰকাশ পাইছে যে অসমৰ এজন মানুহৰ গড় ইনকাম গড় দৈনিক গড় বছৰিকা উপাৰ্জন হ'ল এক লাখ বিছ হাজাৰ টকা এক লাখ বিছ হাজাৰ তিনিশ চৌত্ৰিছ টকা যি সময়ত গোৱাৰ এজন মানুহৰ গড় ইনকাম পাঁচ লাখ একাৱন্ন হাজাৰ টকা সেই সময়ত আমাৰ এজন মানুহৰ এবছৰৰ ইনকাম এক লাখ বিছ হাজাৰ টকা আমাৰ অসমীয়া মানুহৰ ইনকামেই নাই আমি গোটেই ভাৰতবৰ্ষৰ আঠাইছখন ৰাজ্যৰ ভিতৰত তলফালৰ পৰা পাঁচ নম্বৰ ৰাজ্য আমাৰ অৱস্থা নাই সেই সময়ত আমাৰ ৰাজ্যখনৰ চিকিৎসা মাচুল গোটেই ভাৰতবৰ্ষৰ ভিতৰতে আটাইতকৈ বেছি গতিকে মই এই মুহূৰ্তত অসমৰ চৰকাৰী চিকিৎসালয়ত চলি থকা যি চিকিৎসা মাচুল বৃদ্ধিৰ ঘটনা এই মাচুল বৃদ্ধিৰ ঘটনাক আমি নিন্দা কৰিছোঁ প্ৰতিবাদ কৰিছোঁ আৰু চৰকাৰক অনতি বিলম্বে মাচুল বৃদ্ধি নকৰিবৰ কাৰণে আৰু মাচুল বৃদ্ধিৰ যি সিদ্ধান্ত লোৱা হৈছে তাক বাতিল কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ মানে দুৰ্ভাগ্যজনক কথা যে খানাপাৰৰ আগৰ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ মাটিখিনি টাটা কোম্পেনীক আপোনাৰ ফাইভ ষ্টাৰ হোটেল খুলিবলৈ দিলে এইখন এতিয়া যিখন ফাইভ ষ্টাৰ হোটেল কি বুলি কয় তাজ ভিভান্তা তাজ ভিভান্তা খুলিবৰ কাৰণে ফাইভ ষ্টাৰ হোটেলৰ কাৰণে মাটি দিলে এইবাৰ আকৌ এগ্ৰিকালচাৰৰ মাটিখিনি খেতিৰ লগত কোনো সম্পৰ্ক নথকা ৰিচৰ্ট খুলিবলৈ দিলে মানে এই চৰকাৰখন যে খেতিয়কৰ লগত নাই এই চৰকাৰখনে যে খেতি বোলা বস্তুটো বুজি নাপায় এওঁ নিজে আচলতে কেনোদিন ডাঙলত ধৰি নোপোৱাৰ কাৰণে তেওঁ খেতি কৰিব নাপায় নহয় তো ডাঙলত ধৰিবলৈ নোপোৱাৰ কাৰণে বুজি নোপোৱাৰ কাৰণে আচলতে এনেকৈ অসমৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টক অসমৰ কৃষি বিভাগটোক তেওঁক কোনোপধ্যে গুৰুত্ব নিদিয়ে তেওঁৰ মতে কৃষি বিভাগটোক কোম্পেনীৰ হাতত মাৰোৱাৰ হাতত বনিয়াৰ হাতত গতাই দিব লাগে এতিয়া কৃষি বিভাগটোৰ কাম একমাত্ৰ এটাই যে বাহিৰৰ হাইব্ৰীড বীজ কিনি আনি আমাৰ খেতিয়কৰ মাজত বিলাই দিব লাগে আৰু বিলাই দিয়াৰ পাছত সেই হাইব্ৰীডৰ গুটি ওলাক নোলাক চিড ওলাক নোলাক দৰকাৰ নাই তাৰপৰা ফচল হওক নহওক দৰকাৰ নাই সেইটোৰ পৰা খালী কমিশ্যন খাব লাগে গতিকে মানে এইবিলাক কথা সেইকাৰণে লাজলগা কথা মই কৈছোঁৱেই যে এই চৰকাৰখনে আচল যিবিলাক কাম কৰিব লাগে সেইবিলাক নকৰে মই আজি বক্তব্যত কৈছিলোঁ আপোনালোকে শুনিছিলে চাগে আজিৰ দিনটোত অসমৰ মানুহৰ আটাইতকৈ ডাঙৰ মানে খেতি কৰাৰ পাছত অসমীয়া মানুহক কি কৰে বুলি সুধিলে আটাইতকৈ ডাঙৰ কামটো কৰে অসমৰ মানুহে হাজিৰা কৰে মিস্ত্ৰীৰ লগত যোগালি কৰে তাৰ বাহিৰে একো নকৰে আজি অসমৰ গোটেই ডেকা ল'ৰা গৈ বাহিৰত কাম কৰে বেংগলোৰত কৰে ছিকিউৰিটি গাৰ্ড হায়দৰাবাদত চিকিউৰিটি গাৰ্ড কৰে চেন্নাইত ছিকিউৰিটি গাৰ্ড কৰে কেৰেলাত চিকিউৰিটি গাৰ্ড কৰে হে এইবিলাক কৰি খটাই আছে আৰু আপুনি কি ক'লে আজি আপুনি ক'লে যে কেতিয়াবা বিহুৰ নামত ৰেকৰ্ড কৰিবৰ কাৰণে কেতিয়াবা অন্য কোনোবা জনগোষ্ঠীৰ নামত ৰেকৰ্ড কৰিবৰ কাৰণে এনেকুৱা ডেন্সৰ হে তেওঁলোকে সমাৱেশ পাতে এওঁলোকে নৃত্যৰ সমাৱেশ পাতে আৰু নৃত্যৰ সমাৱেশ পাতি বেলেগ একো নহয় আল্টিমেটলি পইচাকেইটা খৰচ কৰে হিমন্ত বিশ্ব শৰ্মাই ৰেকৰ্ডৰ নামত এনে মনতে ফূৰ্তি এটা লাভ কৰে আৰু তাৰ বাহিৰে অসমৰ কোনো উন্নতি নহয় গতিকে মই অসম চৰকাৰক প্ৰেক্টিকেল হ'বৰ কাৰণে ৰাইজৰ কাৰণে কাম কৰিবৰ কাৰণে আৰু ৰাইজৰ সমস্যা বুজ ল'বৰ কাৰণে আহ্বান জনাইছোঁ